হাই হেল্ল' নমস্কাৰ বন্ধুসকল সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ কাৰ্বি আংলং জিলাত আৰু বৰ্তমান মই এই কাৰ্বি আংলং জিলাতেই থকা এখন ধুনীয়া ৱাটাৰফলছ আপোনালোকক দেখাবলৈ গৈ আছোঁ আৰু এই ৱাটাৰফলছটোৰ নাম হৈছে ভেলুঘাট ৱাটাৰফলছ আৰু আপোনালোকক মই দেখাবৰ কাৰণে আগলৈ গৈ আছোঁ আৰু কিমান দূৰ সম্ভৱ দেখাবলৈ মই চেষ্টা কৰিম গাইছ যিমান দূৰ সম্ভৱ যিমান ওচৰলৈকে গৈ মই দেখাব পাৰোঁ সেইটো দেখাবলৈ চেষ্টা কৰিম চ' কাৰ্বি আংলঙত এনেকুৱা বহুত ৱাটাৰফলছ আছে এনেকুৱা ধুনীয়া ধুনীয়া ৱাটাৰফলছ আছে ন আপোনালোকে কাৰ্বি আংলঙত আহিলে এইবিলাক চাব পাৰিব চ' মই ইয়াত ফাৰ্ষ্ট টাইম আহিছোঁ আজি আৰু এই ফাৰ্ষ্ট টাইম আপোনালোকক এই ভেলুঘাট ৱাটাৰফলছটো দেখাবলৈ চেষ্টা কৰিম যিমান দূৰ সম্ভৱ চ' আমি লাহে লাহে আগলৈ আগুৱাই গৈ আছোঁ যিমান দূৰ সম্ভৱ দেখুৱাবলৈ চ' আপোনালোকে মোৰ ভিডিঅ' সৈতে লাহে লাহে আগুৱাই গৈ থাকক নেকি চ' বলক আগলৈ এইটো চাওক অলপমান জুম কৰি দেখাইছোঁ আৰু আগত গৈ আছোঁ এইটো চিৰি আছে এই চিৰিৰে আমি বগাই ওপৰলৈ যাম আৰু ওপৰত গৈ দেখাবলৈ চেষ্টা কৰিম এইটো কেনেকুৱা হয় কি হয় আৰু ওপৰৰ পৰা কেনেকৈ পানী পৰে চ' বলক আগলৈ নেকি গাইছ ইয়াত এনি টাইম মানুহ আহি থাকে বহুত মানুহ আহে আমিও ৰাস্তাত আহোঁতে বহুত মানুহ লগ পাইছোঁ আৰু ইয়াতো আছে বৰ্তমান বহুত মানুহ আছে ইয়াত আৰু এই কাৰ্বি আংলং জিলাৰ যিমানবোৰ ৱাটাৰফলছ আছে নহয় ইয়াত প্ৰায় মানে মানুহ চাবলৈ আহি থাকে মানে এনেকুৱা ধুনীয়া ধুনীয়া নেচাৰেলি হোৱা মানে ৱাটাৰফলছ ক'বলৈ ভাষা নাই আৰু কিমান ধুনীয়াকৈ বনাইছে চিৰিটো চাওক গাইছ ইমান সুন্দৰকৈ আমি লাহে লাহে ওপৰলৈ উঠি আছোঁ আৰু ওপৰত গৈ আপোনালোকক দেখাম সেই ধুনীয়া ভিউটো য'ত মানে কাৰ্বি আংলঙৰ বিউটিফুল ৱাটাৰফলছটো আছে আৰু আপোনালোকে চাবলৈ এক্সাইটেড হৈ আছে এইটোৱেই হৈছে কাৰ্বি আংলঙৰ বিউটিফুল ৱাটাৰফলছ ভেলুঘাট চ' আৰু দুখাই আছোঁ ভালকৈ ওপৰৰ পৰা পানী পৰা চাউণ্ডটো অলপ বেছিকৈ হৈছে সেইটো কাৰণে ভইচটো ইমান ক্লিয়াৰকৈ শুনা পাইছেনে নাই মই নাজানো কিন্তু তেতিয়াও চাওক ভিউটো মানে ওপৰৰ পৰা পানী পৰা ভিউটো কিমান ধুনীয়া হয় চাওক তললৈ কেনেকুৱা বৈ আহিছে এয়া ইমান ধুনীয়া পৰিষ্কাৰ পানীটো কিমান ধুনীয়া পৰিষ্কাৰ হয় ইয়াত ওচৰত চালে আৰু আপোনালোকে ভিউটো ইয়াত বহুত ভাল পাব ইয়াত মানে ধুনীয়াকৈ ঠাণ্ডা ঠাণ্ডা মানে ভাৱ এটা আহি থাকে ইয়াৰ পৰা মানে পানী পৰা ওপৰৰ পৰা পানী পৰাৰ পৰা এনেকুৱা ভাল লাগে এইফালে চাওক ইমান মানুহ আহিছে এইফালে তলতো মানে এনেকুৱা ধুনীয়া ভাল লাগে ন পানীত পৰি যোৱা দৃশ্যটো চাওক ইমান ধুনীয়া এবাৰ অনুভৱ কৰক ইয়াত থাকিলে কেনেকুৱা লাগিব আৰু ইয়াত পানী গৰমত মানে ইয়াত আহে এনেকুৱা মজা লাগে ন মানে পানীৰ ভাৱটো বঢ়িয়াকৈ আহি থাকে মানে সেইটো কাৰণে বহুত ভাল লাগে এতিয়া আপোনালোকক দেখাম তলৰ ভিউটো সেইটো হৈছে তলৰ দৃশ্য ইয়াতে বহি বঢ়িয়াকৈ পিকনিক কৰিব পাৰে আপোনালোকে বঢ়িয়াকৈ চিৰিণ্ডা আনি পেলাই গাহৰি মাংসৰ লগত পুৰি ইয়াতে খাব পাৰে এনেকুৱা ধুনীয়া মজা হয় কিন্তু পানীত লেতেৰাবিলাক পেলাব নালাগে চ' ইয়াতে ডাষ্টবিন আছে আপোনালোকে ডাষ্টবিনত লেতেৰাবিলাক পেলাওক আৰু ইয়াতে ফটোশ্বুট কৰক মজা চ' বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো নতুনকৈ চাইছোঁ এতিয়া ছাবস্ক্ৰাইব কৰিব চ' আজিলৈ ইমানেই বাই বন্ধুসকল